পুথিভঁৰাল সঞ্চালকালয়ত চূড়ান্ত মই মতালি কিতাপৰ নামত কোটি টকাৰ লুণ্ঠন নিলিখা কিতাপ কিনি ইতিহাস ৰচিলে পুথিভঁৰাল সঞ্চালকালয়ে হয় কিতাপ এতিয়াও লিখকৰ টেবুলত প্ৰকাশ হোৱাৰ সম্ভাৱনা আছে 2024 চনত কিন্তু কাগজে পত্ৰই সেইখন কিতাপৰ কেইবাটাও কপি কিনি অনন্য অভিলেখ ৰচিলে পুথিভঁৰাল সঞ্চালকালয়ে মুঠতে খক মৰখকত আক্ৰান্ত একাংশৰ হাতোৰাৰ পৰা ৰেহাই পোৱা নাই পুথিভঁৰাল সঞ্চালকালয়লৈ চৰকাৰে মোকলাই দিয়া টকাকেইটাও 2022-23 বৰ্ষত পুথিভঁৰাল সঞ্চালকালয়লৈ ৰাজ্য চৰকাৰে মোকলাই দিছিল 1,12,00,000 টকা সেই টকাৰে সঞ্চালকালয়ে কিনিছে 2024-ত প্ৰকাশ পাবলগীয়া কিতাপ সঞ্চালকালয়ে কিনা আন একাংশ কিতাপত উল্লেখ নাই প্ৰকাশৰ চন তাৰিখ কেৱল ইমানেই নহয় পুথিভঁৰাল সঞ্চালকালয়ক পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ কৰা একাংশ দালালে কেৱল মনে মিলা প্ৰকাশকৰ পৰাহে কিনে কিতাপ নিউজ 18ৰ হাতত পুথিভঁৰাল কেলেংকাৰীৰ দস্তাবেজ পুথিভঁৰাল সঞ্চালকালয়ত ভয়ংকৰ দুৰ্নীতি কিতাপ ক্ৰয়ৰ নামত সংঘটিত হৈছে এই বিয়াগম দুৰ্নীতি 2024 চনত প্ৰকাশ হ'বলগীয়া কিতাপ 2022 চনতে ক্ৰয় কৰিলে পুথিভঁৰাল সঞ্চালকালয় প্ৰথমে মন কৰক এই বিজ্ঞাপনটো এতিয়া পুথিভঁৰাল সঞ্চালকালয়ৰ 2022-23 চনৰ কিতাপ কিনাৰ বাবে প্ৰকাশ কৰা বিজ্ঞাপন বিজ্ঞাপনটোত আছিল তিনিটা চৰ্ত প্ৰথম চৰ্তমতে 2020 চন অথবা তাৰ পাছত প্ৰকাশ হোৱা কিতাপহে কিনিব পুথিভঁৰাল সঞ্চালকালয়ে দ্বিতীয় চৰ্তমতে কিতাপত উল্লেখ থাকিব লাগিব প্ৰকাশিত গ্ৰন্থৰ প্ৰকাশৰ চন তাৰিখ তৃতীয় চৰ্তমতে 15খনতকৈ বেছি কিতাপ দিব নোৱাৰিব এজন লিখক অথবা প্ৰকাশকে কিন্তু কোটি কোটি টকা সৰকাবলৈ নিজে প্ৰস্তুত কৰা নিয়ম নিজে ভাঙিছে পুথিভঁৰাল সঞ্চালকালয়ে 2023 চনত কিনিছে 2015 চনত প্ৰকাশ হোৱা কিতাপ মুঠতে দৰদ নিৰ্দিষ্ট লেখক আৰু প্ৰকাশকৰ প্ৰতি দৰদ হাত দীঘল লিখক অথবা প্ৰকাশক হ'লে চন তাৰিখ মাৰোঁ বুলি আনকি মনে মিলা লিখক হ'লে কলম ঘঁহাই থকা কিতাপো ভাৰ চুৱেলি কিনি লৈছে পুথিভঁৰাল সঞ্চালকালয়ে নিউজ 18ৰ হাতত পৰা নথি উন্মোচিত কৰিছে কিতাপ কিনাৰ নামত পুথিভঁৰাল সঞ্চালকালয়ে চলোৱা 1,12,00,000 টকাৰ লুণ্ঠন বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট